সকলে আপনাদের সকলকে স্বাগত জানাইছো। আজি হৈছে নবমী আৰু আজি আমি ৰাতিপুৱাই উলাইছো ঘৰলে। যোৱাকালি আমাৰ জগতা আছিলে কিন্তু আধা ৰাস্তাৰ পৰা ঘূৰি আহিলো, কিবা এটা কামত ঘূৰি আহিবলগীয়া হ'ল। তাৰপিছত অষ্টমীৰ পূজা আমি ডিব্ৰুগড়তে চালোঁ কেইখনমান, তাৰ আগদিনা সপ্তমী দিনাখনতো অলমষ্ট ফুৰিয়ে দিছিলোঁ। আৰু আপোনালোকৰ আই হওক পূজা ভালদৰে গৈছে ন? আমাৰ সেইবোৰ পিছফালে এগালমান বস্তু লৈ গৈছোঁ। কাইলৈ দশমী আৰু দশমী পাৰ্টিটো, দশমীৰ দিনাখন মানে আমাৰ ভালদৰে কিবা এটা আয়োজন কৰা হয় আৰু। যোৱাবাৰ তুমি বনাইছিলা কিয়? তুমিয়ে উঠানিচোন অলপ আগত কৈ আছিলা বনাম বুলি, চব চব কেমেৰাটো অন কৰি দিয়াৰ লগে লগে নবনাওঁ বুলি কৈ দিলে। কিয়? তুমিয়ে হাঁহৰ এক্সপাৰ্ট। দশমীত মানে এখন ঘৰত হাঁহৰ হয়ে। এতিয়া যাওঁতে ৰাস্তাতে পূজা মণ্ডপ আমলাপতিত কেদাৰনাথ টাইপ বনাইছে, তাৰপিছত আমি ৰাতি চাইছিলো কিন্তু দিনত নাই চোৱা, দিনত ফটো ভাল হয়, সেইকাৰণে একেবাৰে সোমাই সেৱাটো কৰি যাম বুলি সেইকাৰণে চাদৰ মেখেলাযোৰ পিন্ধি আহিছো। আৰু এইটোৰ পূজাৰ মণ্ডপ মাছমৰীয়াসকলক ডেডিকেট কৰি বনাইছিলে, সেইকাৰণে মোৰ বহুত ভাল লাগিলে আৰু ইক' ফ্ৰেণ্ডলি আছিলে গোটেইখিনি। আৰু মাছ ধৰিবলৈ যি যি সামগ্ৰীৰ প্ৰয়োজন হয় সেই গোটেইখিনিৰে দেৱীৰ প্ৰতিমালৈকে ইক' ফ্ৰেণ্ডলিকৈ বনাইছে, সেইকাৰণে বহুত ভাল লাগিছিলে এই পূজা মণ্ডপটো। আৰু এইখিনি অলৰেডি আপোনালোকে চালেই বাৰু, হ'লেও মই এনেই অকণমান অকণমান ফুটেজখিনি দেখুৱাই দিছোঁ গোটেই ডেকৰেশ্যনছখিনি। ডিব্ৰুগড়ৰ মানুহেতো অলৰেডি এইখিনি পূজা চালেই। তাৰপিছত নেক্সট পূজা মণ্ডপ আছিলে কেদাৰনাথ থিমৰ। আৰু এই কেদাৰনাথ থিমৰ যিটো পূজা মণ্ডপ আছিলে, যেতিয়া মই লোকৰ ফটোত দেখিছিলোঁ তেতিয়া ময়ো পটককৈ ভাবিছিলোঁ কেদাৰনাথ গ'ল নেকি বুলি। ইমান ৰিয়েলিষ্টিক ধুনীয়াকৈ বনাইছে আৰু ছাইডত যে সেই বৰফৰ পাহাৰখিনি বনাইছে একদম ৰিয়েল লাগিছে, বহুত ভাল লাগিলে। আৰু পেণ্ডেলটোৰ ভিতৰত যিখিনি প্ৰতিমা বনাইছে সেইখিনিও একদম ৰিয়েলিষ্টিক লাগিছে, ইমান ভাল লাগিছে। মই এক ছেকেণ্ডৰ কাৰণে ভাবিলোঁ সঁচা সঁচিকেই তাত বনাই মেলি থৈছে নেকি, বহুত আগৰ পৰাই প্ৰতিমাটো আছে নেকি বুলি, কিন্তু বহুত ধুনীয়া আছিলে গোটেই পেণ্ডেলটো। আজি নৱমীৰ দিনাখনো বহুত ভিৰ হৈছে, ৰাতিপুৱাই বহুতেই সেৱা কৰিবলৈ আহিছে। আৰু আজিও বলি দিয়ে নি বাৰু, মই অথনি বলি দিয়াও পালোঁ মানে এইডোখৰতে ইমান ধুনীয়াকৈ সেউজীয়া হালধীয়া হৈ আছে, মানে কিছুমান ধান পকিছে কিছুমান নাই পকা, বহুত ধুনীয়া লাগিছে। সেইকাৰণে ড্ৰ'ন শ্বট এটা লওঁ বুলি ভিডিঅ' মানে বহুত ভাল লাগিব বুলি ড্ৰ'নটো উলিয়াই ল'লে ভাল আহিবনে সেইফালে, কেমেৰাত গম নাপায় ড্ৰ'নতহে গম পায়। অঁ বাথৰি পেগ গুলি গ'লো নকা অকল অকান। অঁ কাংকানো ধুনীয়া আইতা বুলি কাব তোমাৰ মোৰ চুপাৰচোন কাংকান দাং ন অঁ নকমাই। আৰু এইটো হৈছে ড্ৰ'ন শ্বট, আৰু ড্ৰ'ন শ্বটটো অকণমান বেকাবেকি হৈছে কাৰণ বিদুপনে এতিয়া শিকিহে আছে ড্ৰ'ন শ্বটটো ভালকৈ ল'বলৈ, সি এক্সপাৰ্ট হোৱাগৈ নাই। যেতিয়াই এনেদৰে মুকলি জেগা পায় ক'ৰবাত তেতিয়াই গাড়ীখন ৰখাই দিয়ে, তাৰপিছত ড্ৰ'নখন অকণমান প্ৰেক্টিছ কৰোঁ বুলি কৰি লয়। তাৰপিছত এইখন সি প্ৰেক্টিছ কৰাই অকণমান ফটো শ্বট মই লগাই দিছোঁ ইয়াত। আৰু পথাৰখন ধুনীয়া লাগিছে, সেউজীয়া হালধীয়া মানে সোণোৱালী ৰং সেউজীয়া ৰং দুটা মিক্স হৈ ধুনীয়া কালাৰ এটা ওলাইছে পথাৰখনৰ। ড্ৰ'ন চৰাই থাকোঁতে অসম পায়েচোন কাকে পায়ে, এয়া কাকে সম্বন্ধত কাকে হ'ব আৰু চিনাকি ওলালে আমাৰ পাপাৰ পৰিয়ালৰ গোটেই। বৰমুকলিতে মই বহুত মানে হেৰি, মোৰ পাপা অৰিজিনেল বৰমুকলি হয়, চিনাকি আছে কাৰদঙাৰে অকাই বুলু। অ ভাল লাগে মোৰ, আমাৰ মিছিং মানুহ এটাই ভাল লাগে, যতে যায় সবতে চিনাকি ওলাই যায়। আৰু এই ধান কাটি আছে গোটেই বহুত ধুনীয়া হৈ আছে, আপ টু ডে নলুকে আৰু ডিব্ৰুগড়ৰ পৰা লখিমপুৰ পাওঁতে লাগে 3-3.5 ঘণ্টামান লাগি যায়। আৰু আমি ৰাস্তাত ৰখিও দিছিলোঁ কাৰণে বহুত ভোক লাগিছিলে, কাৰণে ৰাস্তাৰে ধাবা এখন পাই এই ভেজ থালি খালিলোঁ আৰু এই ভেজ থালিখনত বহুত আইটেম দিছিলে, ভাল লাগিলে খাই। আৰু আমি আহি পাই ৰেষ্ট কৰি মেলি অকণমান ৰুমটো চিজিল কৰিলোঁ, তাৰপিছত এতিয়া লখিমপুৰৰ পূজা কেনেকুৱা হৈছে এনেই অকণমান চাবলৈ যাওঁ। আমাৰ ভাগিন ছোৱালীজনীও আছে যেতিয়া, তাই এইকেইদিন সোমায়ে আছে, আমাৰ ইয়াই নাই, ইয়াই যোৰহাট গ'ল, তাইকো অকণমান পূজা দেখুৱাই দিওঁ। আৰু মই চিম্পলকৈ বহুত গৰম লাগিছে সেইকাৰণে
এইযোৰে পিন্ধি ওলাইছোঁ আৰু খোজকাঢ়িব লাগিব। কালি চাদৰ মেখেলাযোৰ পিন্ধি পিনে টাউনত যেতিয়া খোজকাঢ়িছিলোঁ বহুত গৰম লাগিলে আৰু মোৰ ফ্লেটযোৰো লৈ নাহিলোঁ, হিলছযোৰ লৈ আহিছোঁ আৰু ভাত পানী বনাই মেলি আজৰি কাকৰ কাৰণে বাহিৰ গৈছোঁ আৰু আমি আহি পিনে খাম, নহ'লে এতিয়া ভাত খাই গ'লে খোজকাঢ়িব নোৱাৰিম। আৰু এতিয়া বাজি আছে 7:30, মানে এপাক চাই আহোঁ লখিমপুৰনো কেনেকুৱা হৈছে। অ' ইয়েৰিংছ পিন্ধিব পাহৰি আছোঁ। আৰু এইটো পূজাৰ পাণ্ডাল আমাৰ ঘৰৰ ওচৰতে আছিলে, একদম ওচৰতে, সেইকাৰণে এইটোতে গৈ সেয়া কৰি আহোঁ বোলো। আৰু মন্দিৰটো, এইটো মন্দিৰ হয় একচুৱেলি কালিমাৰ মন্দিৰ, তাতে কেদাৰনাথ থিমৰ বনাইছে। কেদাৰনাথৰ সেই পাহাৰবোৰ, বৰফৰ পাহাৰবোৰ ধুনীয়াকৈ বনাই মেলি বন্দুক পালেও পূজা গিফ্ট চাওঁ। অপেনিং কৰা, আনবক্সিং কৰা তোমাৰ পূজা গিফ্টটো। কোনে দিছে তোমাক? বা ও বাপৰে, ডাঙৰ সঁচা হৈছে বন্দুক নিচিনা দেখোন। আন্ধাৰ লাইটটো লগাই দি আছে, আন্ধাৰ হৈ আছে। ইফালে হেৰি হাঁহৰ মাংস কিনি আনিলেগে। এই তুমি সঁচা সঁচি বন্দুক কিনিলা যে। আৰু এইফালে আমাৰ এতিয়া হাঁহৰ কাৰণে যা যোগাৰ চলিছে। হাঁহটো এনেদৰে পুৰিলেহে ভাল লাগে, যেনে তেনে পুৰিছে। এই চাংঘৰতে আমি বনাম বুলি ভাবিছোঁ, পুৰা পুৰি দিয়া হা, কাৰেণ্টো নাই। আৰু এইফালে কাকে আৰু এইফালে খীৰু দাদাও আহিছে আজি, কাকে আমাক পিছফালৰ পৰা হেল্প কৰি আছে যিমান যি লাগে। ফোন কৰা নাই, ভিডিঅ' কৰিছোঁ। কিহত পাইছিলে টিভিটো? এইটো হেনো কাকে মেমৰি হিচাপে ৰাখি থৈছে হেনো কম্পিউটাৰটো, ভালকে চাফা কৰি ৰাখিলে বেছি ভাল হ'ব নি কাকে ন? হৈ গ'ল বোলা, কাটিব লাগে। ইয়াতে কাটিবা নে ঘৰত কাটিবা? আৰু মই ভিডিঅ' কৰিবৰ কাৰণে ষ্টেণ্ডাৰ্ড লৈ অহা নহ'লে, সেইকাৰণে যেনে তেনে ভিডিঅ'টো কৰিছোঁ আৰু অকণমান হাঁহ কোমোৰাৰ। আৰু মই এক্সপাৰ্ট নহয়, এনেও যিমানখিনি মই জানো সেইখিনি দি বনাইছোঁ। নিমখ, হালধি, আদা, নহৰু, পিঁয়াজ, মিঠাতেল, সেই গোটেইখিনি দি এইখিনি অকণমান সময় মেৰিনেট কৰি ৰাখি থৈছিলোঁ। মেৰিনেট খুব বেছি 30 মিনিটছমান কৰিছোঁ নেকি, তাৰপিছত ভালদৰে মেৰিনেট কৰি ৰখাৰ পিছত জুই ফেলে জ্বলাই মেলি মাংসটো বনাবলৈ চাংঘৰত গ'লোঁ। আৰু তেলত দিছোঁ তেজপাত আৰু পিঁয়াজ, কিন্তু কাৰেণ্ট নাই কাৰণে ভিডিঅ'ৰ কোৱালিটি দেখিছেনে, আন্ধাৰ কুলা কুলা। লাষ্টত উপায় নাই, আমি ভিতৰলৈ লৈ যাবলগীয়া হ'ল। চাংঘৰটোত অকণমান বনালোঁ, তাত ইমানেই আন্ধাৰ। আজি দশমীৰ কাৰণে গোটেই লখিমপুৰত কাৰেণ্ট, চবতে কাৰেণ্ট কাটিয়ে থৈছে, কাৰণ দেৱী উটুৱাব গ'লে সেই কাৰেণ্টৰ ৱায়াৰবোৰ লাগি যাব যে। চ' তাত আমাৰ ইনভাৰ্টাৰ কানেকশ্যন নাই, এতিয়া উপায় নাই, আমি গেছলৈ লৈ আহিবলগীয়া হ'ল। গেছত এতিয়া তাত ভাজিছিলোঁহে, বহুত আন্ধাৰ, ভিডিঅ'ত একো গমেই নাপায় কি বনাই আছে। ভাল গেছতে বনোৱা, সেইকাৰণে গেছলৈ লৈ আহিলোঁ, এতিয়া ইয়াতে বনাম। আৰু গেছত বনাওঁতে খালি বহুত টাইম লাগে, হাঁহ মাংস যিমান যি জুইত একদম কাঠৰ খৰিত লাহেকৈ বনাই থাকিব লাগে, মজা লাগে। খালি মই এটা কথা কৈ দিওঁ, মই হাঁহত এক্সপাৰ্ট নহয়, মই ইয়াত আহিয়ে হাঁহ বনাব শিকিছোঁ, আমাৰ ঘৰতো হাঁহ খোৱা নাছিলে। চ' তেনেকৈ বনাওঁতে বনাওঁতে যিমানখিনি পাৰিছোঁ বনাইছোঁ আৰু। চ' কিবা যদি ভুল হয় আপোনালোকে সুধৰাই দিব আৰু, বাকী মই যিমানখিনি মানে বনাওঁতে বনাওঁতে শিকিছোঁ হাঁহ মাংসটো, কাৰণ আমাৰ ঘৰত খোৱা নাছিলে যে সৰুৰ পৰা, সেইকাৰণে চাগে সেইটো বস্তু কেতিয়াও বনাব লাগে বুলি ভবা নাছিলোঁ। এতিয়া দিছোঁ কেঁচা জলকীয়া, কেঁচা জলকীয়াটো অকণমান পিছত দিলোঁ, এখনতে দিব লাগিছিলোঁ। দিছোঁ আদা নহৰু খুন্দি লোৱা আৰু অলপ, আদা নহৰু খুন্দি লোৱাটো অথনি মেৰিনেট কৰোঁতেও অকণমান দিছোঁ আৰু এতিয়াও অকণমান দিছোঁ, কাৰণ মই পিছত যেতিয়া আদা নহৰুটো অকণমান দিলে তাৰ এটা ধুনীয়া ফ্লেভাৰ আহে, মই সেইটো ভাল পাওঁ। আৰু হাঁহ মাংসখিনি ভাজি ভাজি তাৰ তেলখিনি যেতিয়া নিজে ওলাই গৈছে আৰু কালাৰটো চেঞ্জ হৈ গৈছে অকণমান, সেই ব্ৰাউনিছ টাইপৰ কালাৰটো আহি গৈছে। এতিয়া দিছোঁ আলু আৰু কোমোৰা, কোমোৰা আৰু আলু। কোমোৰাখিনি অলমষ্ট সিজি গৈছে, এতিয়া দিছোঁ জালুকৰ গুড়ি, লং ইলাইচি, দালচেনি খুন্দি ৰখাখিনি,
আজি দশমী খোৱা আলহী, এফালে ক্ষীৰোদ দাদা, পুলিন দাদা, এফালে আমাৰ মহাশয়, এফালে মা পাপা। সকলো ভাল হৈছে নে? মই বনাইছো আৰু, ইমান এটা এক্সপাৰ্ট নহয় হাঁহ মাংস বনোৱাত। তোমাৰ সমান পৰা নাই, নিজকে মানে ক্ৰেডিটটো। আৰু আজি হৈছে নেক্সট ডে, লখিমপুৰৰ ব্লগ গোটেইটো এটা এটাই ভৰাই দিছোঁ। আৰু আজি ৰাতিপুৱা ব্ৰেকফাষ্টত বনাই আছোঁ, আজি আমি গাঁৱলৈ যাম, সেইকাৰণে পৰাঠা এখন বনাই আছোঁ মেথি পাতেৰে। ৰাতিপুৱা শুই উঠি গা পা ধুই মেলি আজৰি হৈ ললোঁ আৰু পূজাও কৰি ললোঁ, তাৰপিছত মই পৰাঠা বনোৱাত লাগিছোঁ এতিয়া। আৰু মেথিৰ পাত খালে বহুত ভাল হয় আমাৰ হেল্থৰ কাৰণে, বহুত ভাল, বহুত নিউট্ৰিশ্যন গুণ থাকে মেথিৰ পাতত। আৰু মেথিৰ পৰাঠাখন যদি বনায় তাত মেথি পাতটো যদি অলপ বেছি হৈ যায় তেতিয়া অকণমান তিতা তিতা ভাৱ এটা আহে, কাৰণ মেথি পাতটো অকণমান তিতিকি হয়। আৰু মই পৰাঠাখন আটা আৰু ময়দা দুয়োটা মিক্স কৰি বনাইছোঁ, অকণমান নিমখ, অকণমান গোটা জিৰা, কালা জিৰা দিলেও হয়, আৰু অকণমান তেল দি গোটেইখিনি ভালদৰে মঠি লৈছোঁ। আৰু পৰাঠাৰ কাৰণে ডোটো অকণমান ঢিলাকৈ কৰিব লাগে আৰু অকণমান সময় ৰেষ্ট কৰিব দিব লাগে, এইটো অকণমান সময় ৰেষ্ট কৰিব দিয়াৰ পিছত ভালদৰে বেলি লৈছোঁ। আৰু ময়দাৰ পৰাঠাখন হ'লে বেলিবলৈ বহুত ভাল হয়, অকণমানো লাগি নধৰে। কাকে এটা খাব ন, পানী মাথা ঘূৰাই, মাথা ঘূৰাইছে নেকি? আৰু তাই নেমু পাত লৈ আহিছে, গাড়ী উঠিব নোৱাৰে মানে বমি হৈ যায় বুলি। এইফালে আজি আমি একেবাৰে দলে বলে ওলাইছোঁ, এইফালে পেহী, এইফালে জোৰা নাই, পিছফালে চাৰিজনী, কাকে এইফালে আগফালে বহিছে, কাকে এইফালে চাওক, এইফালে গৈ আছো সকলোতকৈ ডাঙৰ পেহীৰ তাত। আৰু বিয়া পাতি অহাৰ পিছত আমি তালৈ এবাৰো নাই যোৱা, বাকী এখন গাঁৱলৈ অহা হ'ল এনেকৈ বাকীখিনি। চ' আজি এবছৰ, অলমষ্ট দুবছৰে হ'ব আৰু, দুবছৰৰ মূৰত এফালে আমাৰ সকলোতকৈ ডাঙৰ পেহী, অ' পেহী এফালে মায়ে আহিব আকৌ, মোৰ ভণ্টি বোলো, আপুনি বোলো, মাছ ধৰি আনিছে নে এতিয়া? অ' বা ধুনীয়া ধুনীয়া কাৱৈ মাছ আছে ইয়াত, আখৈ, এইটো আখৈ, ভেটভেটি মাছ মুখখন ডাঙৰকে মেল খাই গৈছে, ইয় ইমান ডাঙৰ, ডাঙৰকে খাও, অ' জীয়াইও আছে, কৃষ্ণ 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 পূর্ণ কৃষ্ণ। গান বজনা গোৱা মানুহ আপুনি, গানে নাপায় মই গান এই হোমাকে এনেই কৈ দিব গাওঁ, আচ্ছা গাই দিম নেকি? অঁ গাওক, এই গাওক কি অঙে ছবি আকৌ কোনে সজাই দিব। আজি আমাৰ চাংঘৰত খানা পৰ্ক ড্ৰাই ফ্ৰাই, তাৰপিছত এয়া ঔটেঙাৰ লগত মুৰ্গী মাংস, বৰালি মাছৰ লগত কি চব্জি জানো কিবা এটা হয়, এতিয়া খালেহে গম পাম। এতিয়া আমি আহিছোঁ মাইতী বা ঘৰলৈ, আমাক মাই এইটো মুৰ্গী ন, নিজে কাটি বাচি মাৰিয়ে এতিয়া বনাই খুৱাব। আৰু এইটোৱে আছিলে আজিৰ ব্লগ, আমি পিছদিনাখন ৰাতিপুৱাই ডিব্ৰুগড় গুচি আহিলোঁ। আৰু মোৰ ঘৰত গ'লে সেনেকৈ ইফালৰ সিফালে যাবলগীয়া হয়, তাৰপিছত বহুত কিবা কিবি এনেকৈ কৰিবলগীয়া থাকে, কাৰণে ব্লগটো প্ৰপাৰলি বনাব পৰা অৱস্থাত নাথাকোগৈ মই, তাৰপিছত সেইকাৰণে মোৰ মানে ব্লগ বনোৱা নহয়। আৰু বহুত দিনৰ মূৰত চাগে মই ঘৰৰ পৰা এনেদৰে ভালকৈ ব্লগ এটা দিলোঁ, তাকো তিনিদিনৰ ব্লগ এটা ব্লগতে ভৰাই দিছোঁ, মানে এক্সট্ৰা এক্সট্ৰা কিনো কৰি থাকিম আৰু সেইবিলাক মানে ইমান বেছি এনেকৈ মানে কৰি থাকি মই ভাল নাপাওঁ, জাষ্ট এটাতে যিমানখিনি পাৰোঁ মিলাই দিছোঁ। আৰু আপোনালোকে চাই কেনেকুৱা পালে জনাব। আৰু বহুতে মানে লখিমপুৰ ঘৰখনৰ ব্লগ নিদিয়ে কিয় বুলি বহুত কৈ আছিলে, সেইকাৰণে মই এইবাৰ বনালোঁ, নহ'লে চাগে মই এইবাৰো নবনালোঁহেঁতেন।
আপোনালোকে চাই কেনেকুৱা পালে, যদি এনেকুৱা ভ্লগ লাগে ঘৰখনত গ'লে, লগতে লখিমপুৰ গ'লে যদি এনেকুৱা ভ্লগ লাগে কমেণ্ট কৰিব। আৰু নেক্সট দিৱালী আহিছে যেতিয়া দিৱালীৰ কাৰণে কি কি ৰেচিপিজ লাগে আপোনালোকক আৰু কি কৰিব লাগে ঘৰ ডেকৰেশ্যনৰ সেনেকুৱা কিবা এটা ভাবিছোঁ। চ' কি কৰিব পৰা যায় চাওঁ, কমেণ্ট কৰক নেক্সট কি দিৱালীৰ কাৰণে কি কৰিব বিচাৰে আপোনালোকে। বাই, আৰু এইটো চেনেলত মোৰ নতুন ভিডিঅ' চালেগেনে, এটা ভিডিঅ' আপলোড কৰিলোঁ, নতুনকৈ আৰু এটা ভিডিঅ' আপলোড কৰিম এতিয়া। চ' চোৱাগে নাই যদি মোৰ সেইটো চেনেলত নতুন ভিডিঅ'টো চাওকগৈ। বাই বাই, আকৌ লগ পাম।